তুমি আহিবা বুলি ভগ্ন হৃদয় টুকুৰাবোৰ ৰঙা দলিচা পাৰি শুকুৱাই ৰাখিছো ৰ'দৰ তাপত। কেতিয়াবা শুকান সৰা পাতৰ দৰে উৰি যাব খোজে তোমাৰ কাষলৈ ভগ্ন হৃদয়ৰ টুকুৰাবোৰ। ধৰি ৰাখিব চেষ্টা কৰোঁ প্ৰায়, তথাপিও কেতিয়াবা নোৱাৰো। ভাৰ্চুৱেলি গুচি যায় তোমাৰ কাষলৈ, যাৰ বাবে তোমাৰ মোবাইলৰ ট্ৰু কলাৰত মিছ কলৰ চিন হৈ ওলায়। তুমি আমনি পাব পাৰা, হয়তো খং উঠিব পাৰে, ব্লক কৰাৰ পিছতো আকৌ অহৰহ। হয়তো নিজক প্ৰশ্ন সুধিব পাৰা, কিয়? কিন্তু এবাৰ মোক সুধি চোৱা, তোমাৰ বাবে মোৰ হৃদয়ত আজিও কিমান আমনি, কিমান উকমুকনি। কেতিয়াবা তুমি যোৱা সেই ওখ পাহাৰটোৰ বাটেৰে মই যাব খোজো, কিন্তু মই নোৱাৰো এইবাবেই মোৰ মনে নকয় কাৰোবাৰ বুকুৰ মাজত আঘাত কৰি বুকু ভেদি থান বান কৰিবলৈ। তুমি যাব পাৰা পাহাৰৰ বুকুৰ মাটিবোৰ খহাই ভূমিস্খলন কৰি, মই নোৱাৰো বখলে খহি আহি পৰি ৰোৱা মাটিবোৰ আঁতৰাই এগুৱাই যাব। পাহাৰৰ সেই ওখ টিমনাত উঠি তুমি ৰং চাব পাৰা, খিলখিলাই হাঁহিব পাৰা, নিজকে গৌৰৱ কৰিব পাৰা, অহংকাৰৰ গৌৰৱ। হয়তো সকলো মুক্ত বুলি ভাবি সুখৰ অনুভৱ কৰিব পাৰা, চিঞৰি ক'ব পাৰা, মই মুক্ত। তুমি মুক্ত তুমি সঁচা ভাল পোৱাৰ পৰা, তুমি মুক্ত তোমাৰ আজন্ম প্ৰেমিকৰ পৰা, তুমি মুক্ত তোমাক পাগলৰ দৰে ভাল পোৱাজনৰ পৰা। প্ৰতিশ্ৰুতিবোৰ হয়তো পাহৰিলা, কিন্তু মই পাহৰিব পৰা নাই তোমাক আৰু তোমাক দিয়া প্ৰতিশ্ৰুতিবোৰ। আশাত বন্দী আজিও তুমি আহিবা এদিন বাস্তৱত, সাজিম আমি আধৰুৱা সপোনবোৰ।